হেল্ল' এভৰিৱান, মই প্ৰিয়মী গগৈ। মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ 25টা মহত লোকৰ বাণী। আৰু আপোনালোকে যদি মহত লোকৰ বাণী প্ৰথম খণ্ডটো নাই চোৱা, তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাব পাৰে। বলক তেন্তে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তুমি যি ভাবা, যি কোৱা আৰু যি কৰা, সেইবোৰৰ মাজত যেতিয়া সমন্বয় থাকে, সেয়াই সুখ। এই কথাষাৰ কৈছিল মহাত্মা গান্ধীয়ে। মানুহৰ ক্ষেত্ৰত যিটো কথা সত্য, কিতাপৰ ক্ষেত্ৰতো সেই একে কথাই সত্য। মানুহৰ দৰে খুব কম সংখ্যক কিতাপেহে ইতিহাসত বিৰাট ভূমিকা পালন কৰে। এই কথাষাৰ কৈছিল ভল্টেয়াৰে। স্বাধীন হোৱা মানে মুক্ত হোৱা নহয়, এই কথাষাৰ কৈছিল ৰবীন্দ্ৰনাথ ঠাকুৰে। আমাক সেই শিক্ষা লাগে যাৰ দ্বাৰা চৰিত্ৰ গঠন হয়, মানসিক শক্তি বাঢ়ে, মেধা শক্তি বৃদ্ধি পায় আৰু মানুহে নিজৰ ভৰিৰ ওপৰত থিয় দিব পাৰে। এই কথাষাৰ কৈছিল স্বামী বিবেকানন্দই। জীৱনৰ কোনো কথাতে গৌৰৱ নকৰিবা, যদি তুমি সঁচাই উপযুক্ত তেন্তে তোমাৰ জ্ঞান বুদ্ধিমত্তাক সমাজেই গৌৰৱ কৰিব, এই কথাষাৰ কৈছিল ৰঘুনাথ চৌধাৰীয়ে। সকলো ধৰ্মই সুন্দৰ, কিন্তু প্ৰতিটোৱে একোটা দ্বীপ। প্ৰেমেৰে সকলো ধৰ্মৰ হেতু বন্ধন কৰাটোহে উত্তম কাম, এই কথাষাৰ কৈছিল আব্দুল কালামে। ল'ৰা ছোৱালীক প্ৰকৃত মানুহ হ'বলৈ শিক্ষা দিব লাগে, ভদ্ৰলোক বা ভদ্ৰ মহিলা হ'বলৈ নহয়, এই কথাষাৰ কৈছিল পদ্মনাথ গোহাঁই বৰুৱাই। বিশাল ব্ৰহ্মপুত্ৰৰ দৰে অসমৰ কৃষ্টি, সংস্কৃতি, সাহিত্য, ভাষাক ৰুধিবৰ কাৰো শক্তি নাই, এই কথাষাৰ কৈছিল বিষ্ণুপ্ৰসাদ ৰাভাই। নিজ মাতৃৰ জীৱন বিপন্ন কৰি মুক্তি বিচৰাতকৈ মৃত্যুৱে শ্ৰেয়, এই কথাষাৰ কৈছিল জ্যোতিপ্ৰসাদ আগৰৱালাই। মানুহক ঘৃণা কৰাটো সহজ কথা, কিন্তু মানুহক ভাল পাবলৈ চেষ্টা কৰাটো কঠিন কাম, এই কথাষাৰ কৈছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে। কাৰ কি জাতি ভগৱানে খবৰ নকৰে, কোনে কি কৰে তাকেহে ভগৱানে খবৰ কৰে, এই কথাষাৰ কৈছিল গুৰু নানকে। লোকৰ কথা মন দি শুনিবা, ভাল কিতাপ মন দি পঢ়িবা আৰু তাৰ অহাৰুৱা কথাভাগ বাদ দি সাৰুৱা ভাগ জুকিয়াই মনত থবা, এই কথাষাৰ কৈছিল লক্ষ্মীনাথ বেজবৰুৱাই। সকলো বস্তু কিনিব খুজিছা কিনা, কিন্তু মাহেকত এখন ভাল কিতাপো কিনিবা, এই কথাষাৰ কৈছিল যতীন্দ্ৰনাথ দুৱৰাই। জীৱনত ধন ঘটাটোৱেই একমাত্ৰ কাম্য হ'ব নোৱাৰে, মানুহ হৈ থাকিব পৰাটোহে আচল কথা, এই কথাষাৰ কৈছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনে। যি ধনৰ সতে শ্ৰমৰ সম্পৰ্ক নাই, সেই ধনে মানুহক কেতিয়াও প্ৰকৃত শান্তি আনি দিব নোৱাৰে, বৰঞ্চ এক গধুৰ বোজা হৈ পৰে, এই কথাষাৰ কৈছিল কনকসেন ডেকাই। যি আনৰ কিতাপ খুজি পঢ়িবলৈ বিচাৰে সি মূৰ্খ, আৰু যি খুজিলেই কিতাপ পঢ়িবলৈ দিয়ে সি যধামূৰ্খ, এই কথাষাৰ কৈছিল আব্দুল মালিকে। অভাৱ, দাৰিদ্ৰ আৰু বৈষম্যৰ মাজত কোনো গণতন্ত্ৰ সৰহকাল তিষ্ঠি থাকিব নোৱাৰে, এই কথাষাৰ কৈছিল জৱাহৰলাল নেহৰুৱে। কোনো ব্যক্তি, কোনো এটা জাতি বা এখন সমাজৰ বাবে অপৰিহাৰ্য নহয়, শংকৰদেৱ মৰাৰ পিছতো অসমীয়া জাতি জীয়াই আছে আৰু ৰবীন্দ্ৰনাথ মৰাৰ পিছতো বঙালী জাতি জীয়াই আছে, এই কথাষাৰ কৈছিল ডক্টৰ ভূপেন হাজৰিকাই। বৰলুইতৰ বুকুৱেদি আমি মহাসমুদ্ৰৰ লগত মিলিব পাৰিম, এই কথাষাৰ কৈছিল ৰংবং তেৰাঙে। মই একান্তভাৱে বিশ্বাস কৰোঁ যে ৰাষ্ট্ৰ নিৰ্মাণত ৰাজনীতিতকৈ শিক্ষকসকলেহে অধিক অৰিহণা যোগাব পাৰে, এই কথাষাৰ কৈছিল ডক্টৰ মনমোহন সিঙে। সকলো পৰিস্থিতিৰে এদিন সমাপ্তি হয়, সময়ে সকলো ওলট পালট কৰিব পাৰে, পোহৰ যে নাহিব এই কথা কেতিয়াও ভাবি লোৱা উচিত নহয়, এই কথাষাৰ কৈছিল মা মণি ৰয়চম গোস্বামীয়ে। যিসকলৰ নিজৰ লক্ষ্য আগত ৰাখি কৰ্তব্যৰ পথত নীৰৱে আগবাঢ়ে,
তেওঁলোকে সমাজ আৰু জগতৰ ভৱিষ্যত আশা। এই কথাষাৰ কৈছিল ডক্টৰ বাণীকান্ত কাকতিয়ে। পৃথিৱীৰ আটাইতকৈ বেয়া কাম আনৰ সুনাম নষ্ট কৰা। এই কথাষাৰ কৈছিল ৰামকৃষ্ণ পৰমহংসই। কথা কমকৈ কবা, কাম বেছিকৈ কৰিবা, আনক উপদেশ কমকৈ দিবা, সচ লোকৰ উপদেশ বেছিকৈ শুনিবা, তোমাৰ মংগল হ'ব। এই কথাষাৰ কৈছিল সক্ৰেটিছে। শিক্ষকসকল জীৱনদাতা, পিতৃ মাতৃতকৈও বেছি শ্ৰদ্ধাৰ পাত্ৰ, কাৰণ পিতৃ মাতৃয়ে সন্তান জন্মহে দিয়ে। জীৱন যাত্ৰাৰ প্ৰণালী শিক্ষককেহে নিৰূপণ কৰে। এই কথাষাৰ কৈছিল এৰিষ্টটলে।